নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো এন এছ পি স্কলাৰশ্বিপ 2024 বৰ্ষৰ যিহেতু অনলাইন চলি আছে, তো যোনসকল কেণ্ডিডেটে আসাম অ' বি চি স্কলাৰশ্বিপৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন বা অনলাইন এপ্লাই কৰা নাই বা ৰিনিউৱেল কৰা নাই, তো তেওঁলোকৰ বাবে এতিয়াও সময় আছে। অনলাইন আবেদন প্ৰক্ৰিয়া চলি আছে যিহেতু নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত। তো লাষ্ট ডেট আপোনালোকৰ 16 মাৰ্চত লাষ্ট ডেট আছে। তো 16 মাৰ্চৰ আগতে আপোনালোকে যদি অনলাইনটো কৰি লয় তেন্তে নিশ্চয়কৈ আপোনালোকৰ যিটো আপোনালোকৰ স্কলাৰশ্বিপৰ টকা দিব সেইটো আপোনালোকে লাভ কৰিব পাৰিব, বা আপোনালোকে সেই টকাখিনি নিজৰ একাউণ্টত ডাইৰেক্ট পাব পাৰি। তো আপোনালোকৰ আগতেও এটা ভিডিঅ' দিছোঁ মই, জাষ্ট আপোনালোকৰ আজি যিহেতু লাষ্ট ডেট আপোনালোকৰ অন্তিম দিন আহি পৰিছে, সেই গতিকে আপোনালোকে এবাৰ জনাই দিবলৈ আহিছোঁ। তো বহুতে নকৰিব পাৰে লাষ্ট ডেট গ'ল বুলি, তো যোনসকল কেণ্ডিডেটে এতিয়ালৈ কৰা নাই তো তেওঁলোকে অনলাইনসমূহ কৰি ল'ব। তো চাব ডকুমেণ্টছ কি কি লাগিব মই সেইখিনি এবাৰ দেখুৱাই দিছোঁ আপোনালোকক, আৰু বাকীখিনি আপোনালোকে আগৰ ভিডিঅ' যদি চোৱা নাই তেন্তে চাই ল'ব, আৰু চেনেলটো যদি ফ'ল' কৰা নাই এইধৰণৰ আপডেটসমূহ পাবলৈ তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু যিমান পাৰে আপোনালোকে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। তো চাই লওঁ কি কি আপোনালোকৰ ৰিকুৱাৰ্ড ডকুমেণ্টছ বিচাৰিছে, তো সেইখিনি থাকিলে আপোনালোকে আজিয়ে কৰিব পাৰিব অনলাইনটো। প্ৰথমতে আপোনালোকৰ স্কিম নেম হৈছে অ' বি চি স্কলাৰশ্বিপ কোৱালিফিকেশ্যন প্ৰি এণ্ড পোষ্ট মেট্ৰিক এপ্লিকেশ্যন পৰ্টেল এন এছ পি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। এপ্লিকেশ্যন প্ৰচেছ অনলাইন হ'ব আৰু এপ্লিকেশ্যন ফিজ ফ্ৰী হ'ব যদিহে নিজে কৰে, যদিহে আপোনালোকে অন্য দোকানত কৰিবলৈ যায় তেন্তে আপোনালোকৰ 100 টকা বা 150 টকা ল'ব। ষ্টাৰ্ট হৈছিলে ডিচেম্বৰ 2023 বৰ্ষৰ লাষ্ট ডিচেম্বৰত, আপোনালোকৰ ডিচেম্বৰ মাহৰ পৰা হৈছিলে, আৰু লাষ্ট ডেট আপোনালোকৰ 16 মাৰ্চত আছে। তো 16 মাৰ্চলৈকে লাষ্ট ডেট আছে, তো কৰি ল'ব ইয়াৰ আগতে। আজি যিহেতু আপোনালোকৰ 7 তাৰিখ হৈছে আৰু কেইদিনমান আছে, তো এইকেইদিনৰ ভিতৰত আপোনালোকে অনলাইনটো কৰি ল'ব, তো নিশ্চয় আপোনালোকে টকাসমূহ লাভ কৰিব পাৰিব। তো ডকুমেণ্টখিনি চাওঁ কি কি বিচাৰিছে। তো ৰিকুৱাৰ্ড ডকুমেণ্টছ ফৰ এপ্লিকেশ্যন কি কি লাগিব চাব, ইয়াতে দিয়া আছে নেম অফ ডকুমেণ্ট, বেংক পাছবুক আপোনালোকে কম্পালচৰি থাকিব লাগিব নিজৰ বেংক পাছবুক থকাটো, আৰু কাষ্ট চাৰ্টিফিকেটখন লাগিব, অ' বি চি ইনকম চাৰ্টিফিকেটখন লাগিব, আৰু আধাৰ কাৰ্ড নহ'লে বনাফাইড চাৰ্টিফিকেটখন হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো আৰু যদি কিবা প্ৰব্লেম হয় তেন্তে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। তো এইটো আছিলে আপোনালোকৰ এটি সৰু সুৰা ইনফৰ্মেশ্যন, যোনসকল কেণ্ডিডেটে অ' বি চি স্কলাৰশ্বিপৰ যিহেতু আবেদন কৰা নাই তেওঁলোকলৈ বাৰ্তাটো প্ৰেৰণ কৰিব। তো আজিলৈ আহোঁ, আকৌ এটি নতুন ভিডিঅ' লগ পাম। ধন্যবাদ।